হেই গাইজ, কি খবৰ চবৰ? আশা কৰোঁ ভালে আছে বুলি। অসমৰ নাম্বাৰ ওৱান প্ৰাইভেট জব পৰ্টেললৈ চবকে স্বাগতম কৰিলোঁ। আৰু আজি আমি কিছুমান ভাল ভাল ভেকেঞ্চি অসমৰ ডিছকাছ কৰিম, য'ত কোনো ফিজ দিব নালাগে, কোনো ধৰণৰ কনচালটেন্সি নোযোৱাকৈ ঘৰ থাকি থাকে আৰামছে আবেদন বা এপ্লাই কৰিব পাৰিব। সময় নষ্ট নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। সদায় নিচিনা খালি গুগলত আহি টাইপ কৰি দিলে হ'ল আমাৰ চেনেলৰ নাম অসম জব ফ্ৰী নেটৱৰ্ক, সেনেকুৱা ৱেবছাইটটো আহি যাব, য'ৰ পৰা মই সদায় আপোনাৰ চাকৰিৰ ওপৰত আপডেট দি থাকোঁ। আৰু আপুনি নিজে সেই ৱেবছাইটটো ভিজিট কৰি চাকৰিবোৰ চাব পাৰিব আৰু আবেদন কৰিব পাৰিব। আজি এয়াৰটেল কোম্পানী, এয়াৰটেল কোম্পানী বুলিয়েই নহয় ভালেমান ভেকেঞ্চি আছে, শেষলৈ চালে বস্তুখিনি বুজি যাব। প্ৰাইভেট কোম্পানী ভেকেঞ্চি চলি আছে, জুলাই মাহৰ ভেকেঞ্চি কিছুমান, শ্বপিং মলৰ ভেকেঞ্চি, উজ্জীৱনৰ ভেকেঞ্চি, বিশাল মেঘামাৰ্ট আৰু শ্বপিং মল, গহনা দোকানৰ চাকৰি, শ্ৰীৰাম ফাইনেন্স, চব বহুত ভেকেঞ্চি সদায় আহিয়ে থাকে। সেইটো কাৰণে যাতে ভিডিঅ'বোৰ ৰেগুলাৰ আছে, যাতে ৰেগুলাৰ আপুনি ৰেগুলাৰ পাই থাকে। আৰু এইটো ভিডিঅ'ত এইম ৰাখিছোঁ 100 লাইক। চ' 100 লাইক যদি কৰে ৰেগুলাৰ কালি এটা ভিডিঅ' পাই যাব। সেইটো কাৰণে লাইক এটা কৰিব, যিহেতু ময়ো চাকৰি কৰোঁ, আপোনালোকক চাকৰি কৰাৰ পিছতো ভিডিঅ' ৰেগুলাৰ দিবলৈ চেষ্টা কৰোঁ। সেইটো কাৰণে 100 লাইকৰ এটা এইম ৰাখিছোঁ, এইটো লাইকটো কৰিব। আৰু এয়াৰটেলৰ ভেকেঞ্চি ভালেমান আছে, ভিডিঅ'টো শেষলৈ চাওক, বস্তুখিনি বুজি যাব। চ' ফ্ৰেণ্ড, ভিডিঅ'টো ষ্টাৰ্ট হোৱাৰ আগতে এটা ন'টিফিকেশ্যন দিব খুজিছোঁ। আমাৰ অসম জব ফ্ৰী নেটৱৰ্কৰ পৰা ভিডিঅ' চাই যিধৰণে চাকৰি পায় বা শ্বৰ্ট লিষ্টেড হৈছে, চবকে অভিনন্দন জনাইছোঁ। এইখিনি কমেণ্ট পঢ়া হোৱা নাছিলে, আজি পঢ়ি দি আছোঁ। 3 ঘণ্টা আগতে কমেণ্ট কৰিছে দীপজ্যোতি মেধিয়ে, তেওঁ মৰিগাঁও যোনখন বাজাৰ কলকাতা শ্বপিং মল, 2 দিন আগতে আমি ভিডিঅ'টো বনাইছিলোঁ, এইটো ভিডিঅ' আছিলে, আৰু তাতে চাকৰিটো পাইছোঁ। চ' এইটোতো ভাল কথা, যিহেতু কম্পিটিশ্যন আপোনালোকে জানে বহুতে আজিকালি বহুত বেছি কম্পিটিশ্যন হয় প্ৰাইভেট জবতো। চ' তাতে চাকৰিটো পাইছে শ্বপিং মলত, তেওঁ নিজৰ ডিষ্ট্ৰিক্টতে হ'ব চাগে। চ' যোনজনে চাকৰি পায় আমাক নিশ্চয় এটা কমেণ্ট কৰি জনাব, সেইটো মই নেক্সট ভিডিঅ'ত পঢ়ি দিম, যাতে আপোনালোকৰ নিচিনা যোনজনে ভিডিঅ'টো চাই আছে অলপ হ'লেও মটিভেট হয় আৰু লাগে যাতে এইটো চেনেলৰ পৰা চাকৰি পায়। চ' মটিভেট হয় সেইটো কাৰণে যাতে এটা কমেণ্ট কৰে, সেইটো মই নেক্সট ভিডিঅ'ত পঢ়ি দিম, যাতে বেলেগ কেণ্ডিডেটবিলাকো মটিভেট হয় আৰু ভাল ভাল চাকৰিবোৰ এপ্লাই কৰি যায়। প্ৰথম ভেকেঞ্চি আপোনালোকৰ আহিছে এখন NGOৰ পৰা ভেকেঞ্চি, MA পাছ কৰা কেণ্ডিডেট বিচৰা হৈছে, হেভিং এক্সপিৰিয়েঞ্চ আৰু ৱেল কমাণ্ড ইন কম্পিউটাৰ MS অফিচ NGOৰ পৰা আহিছে, গুৱাহাটীৰ পৰা। কণ্টেক্ট নাম্বাৰ ইমেইল আইডি দি আছে। 27 জুলাই আগত আবেদন কৰিব পাৰে, সেইমতে যাক যাক শ্বৰ্ট লিষ্টেড কৰা হয় ইণ্টাৰভিউৰ কাৰণে অফিচত মাতিব, সেইটো কাৰণে যাতে ভালদৰে এপ্লাই কৰে। নেক্সট ভেকেঞ্চি এয়াৰটেলৰ পৰা আহিছে, এয়াৰটেলৰ বেলেগ বেলেগ কেটেগৰীত ভেকেঞ্চি আছে, ভালদৰে বস্তুখিনি চাওক যাতে বুজি পায়। টেৰিটৰী ছেলছ মেনেজাৰৰ কাৰণে খালি ফিমেল কেণ্ডিডেট বিচৰা হৈছে, লোকেশ্যন হ'ল গোৱালপাৰা। চ' বস্তু কিছুমান আছে, কিন্তু পঢ়ি ল'ব নিজে যদি ইণ্টাৰেষ্টেড হয় জবটোৰ কাৰণে, যিহেতু এইবোৰ ইণ্টাৰভিউত সুধিব পাৰে যাক যাক ইণ্টাৰভিউত মাতে। আৰু স্কিল কিছুমান লাগিব, যেনেকুৱা আপোনালোকৰ এবিলিটি টু কলাবৰেট আৰু ৱৰ্ক উইথ লাৰ্জ টিম, এনালাইজ কৰিব লাগিব ডাটাবোৰ আৰু ড্ৰ ইনচাইট কৰিব লাগিব, বেচিক কম্পিউটাৰ নলেজ যেনেকুৱা MS অফিচ, MS এক্সেল এইবোৰ জানিব লাগিব। কোৱালিফিকেশ্যন এইটো চাকৰিৰ কাৰণে ফুল টাইম গ্ৰেজুৱেশ্যন, আৰু যাৰ যাৰ MBA বা PGDM কৰা হৈ আছে সিহঁতক বেছি প্ৰেফাৰেঞ্চ দিয়া হ'ব। ৱৰ্ক এক্সপিৰিয়েঞ্চ 1 to 4 ইয়াৰ আপোনালোকৰ চেলছত অভিজ্ঞতা বিচৰা হৈছে, প্ৰেফাৰেঞ্চ দিব যদি টেলিকম বা FMCG ছেক্টৰত কাম কৰা অভিজ্ঞতা আছে, আৰু যদি নাই তেতিয়াও আবেদন কৰিব পাৰিব। ফ্ৰেছাৰ্ছ কেন অলছ' এপ্লাই ফৰ দিছ জব, এপ্লাই লিংক দি আছে, ক্লিক কৰি আবেদন কৰিব পাৰে। আৰু ইমেইলতো নিজৰ ৰিজিউমেখন পঠাই দিব পাৰে 27 জুলাই আগত, তাৰপিছত ইণ্টাৰভিউৰ কাৰণে যাক যাক মাতে গ'লে হ'ল। ভেকেঞ্চি আহিছে এয়াৰটেলৰ পৰাই ভেকেঞ্চি, কাষ্টমাৰ ৰিলেশ্যনশ্বিপ অফিচাৰ, খালি ফিমেলৰ কাৰণে হয়, লোকেশ্যন কেইটা মই কৈ দিছোঁ, তেজপুৰ, যোৰহাট আৰু নৰ্থ গুৱাহাটীৰ পৰা আহিছে, 3টা লোকেশ্যন, তেজপুৰ, যোৰহাট আৰু নৰ্থ গুৱাহাটী। মিনিমাম গ্ৰেজুৱেশ্যন আৰু ফ্ৰেছাৰ্ছ হওক, এক্সপিৰিয়েঞ্চ হওক, ছেলছত কাম কৰা সিহঁতে এইটো চাকৰি আবেদন কৰিব পাৰে। গুড কমিউনিকেশ্যন স্কিল হ'ব লাগিব, আৰু জব ডেস্ক্ৰিপশ্যনখিনি পঢ়ি ল'ব পাৰে যোনজন ইণ্টাৰেষ্টেড হয়, এইটোৰ লিংক বেলেগকৈ দিয়া আছে। আৰু যাক যাক অৰিজিনেল কপিখন লাগে, ক্লিক হেয়াৰ ক্লিক কৰিলে অৰিজিনেল কপি দুখন পাই যাব, সেই দুখন অৰিজিনেল কপি চাইও আবেদন কৰিব পাৰে। মই লিংকবোৰ দিয়েই দিছোঁ, তেওঁ আপোনালোক যাক যাক কনফিউজ হয় অৰিজিনেল কপিখন চাইও আবেদন কৰিব পাৰে। নেক্সট ভেকেঞ্চি আপোনালোকৰ আহিছে ছফ্টৱেৰ ফেকাল্টিৰ ভেকেঞ্চি, CAC VIP চক চেণ্টাৰ, আৰু ইমেইল আইডি, কণ্টেক্ট নাম্বাৰ দি আছে, 26 জুলাই আগত আবেদন কৰিব পাৰে। নেক্সট ভেকেঞ্চি মালিগাঁও বেছ প্ৰাইমেৰী টিচাৰ, ফিমেলৰ কাৰণে 5টা ভেকেঞ্চি আছে, ইংলিছ মিডিয়াম স্কুলৰ কাৰণে, খালি গ্ৰেজুৱেশ্যন হ'লে হ'ল, 26 আৰু 27 জুলাইত ইণ্টাৰভিউ হ'ব, যোনজন ইণ্টাৰেষ্ট আছে কণ্টেক্ট নাম্বাৰ দি আছে, যোগাযোগ কৰিব পাৰে। নেক্সট ভেকেঞ্চি আপোনালোকৰ আহিছে টিচাৰৰ ভেকেঞ্চি, BSc মেথমেটিক্স আৰু ছায়েন্সৰ কাৰণে, DL বা BEd কৰা হ'ব লাগিব এখন CBSE স্কুলৰ পৰা, আৰু কণ্টেক্ট নাম্বাৰ ইমেইল আইডি দি আছে, যোগাযোগ কৰিব পাৰে। এনে ভেকেঞ্চি প্ৰিন্সিপালৰ কাৰণে আহিছে, MA BA উইথ BEd বা MEd,
এইটো কাৰণে আপোনালোকৰ 5 বছৰ অভিজ্ঞতা লাগিব এডুকেশ্যন বেকগ্ৰাউণ্ডত কাম কৰা মানে টিচাৰ হিচাপে কণ্টেক্ট নম্বৰ ইমেইল আইডি দি আছে এপ্লাই কৰিব পাৰে নেভিগেন্সি আপোনালোকৰ আহি আছে এজন কেণ্ডিডেট বিচৰা হৈছে ফৰ কমিউনিটি অৰ্গেনাইজেশ্যন অৰ্গেনাইজাৰ এট চাংচাৰী গ্ৰেজুৱেশ্যন উইথ কম্পিউটাৰ নলেজ এম এছ এক্সেল এম এছ অফিচ জানিব লাগিব কোনো ফিজ দিব নালাগে যিমানবোৰ জব মই এতিয়া চেনেলত দেখাওঁ কত টকা দিব নালাগে কোনোবা যদি ফিজ খোজে মোক কমেণ্ট ছেকশ্যনত জনাব পাৰে সেইটোৰ ওপৰত মই একশ্যন ল'ম ইমেইল আই ডি দি আছে 26 জুলাইত আবেদন কৰিব পাৰে এনে ভেকেঞ্চি শ্ৰী শংকৰদেৱ নেত্ৰালয়ৰ পৰা আহিছে ফেকাল্টিৰ অপ্ট'মেট্ৰিৰ দুটা ভেকেঞ্চি কণ্ট্ৰেকচুৱেলৰ কাৰণে এইটো কাৰণে মাষ্টাৰ্চ অফ অপ্ট'মেট্ৰিক কৰা হ'ব লাগিব আৰু টিচিং অভিজ্ঞতা লাগিব কেণ্ডিডেটজন যাৰ যাৰ পি এইচ ডি কৰা হৈ আছে প্ৰেফাৰেঞ্চ দিয়া হ'ব এজ নট মৰ দেন 35 ইয়াৰ্ছ এপ্লাই কৰিব পৰা কণ্টেক্ট নম্বৰ ইমেইল আই ডি গোটেইখিনি দিয়াই আছে বা ডাইৰেক্ট অফিচত যায়ক এপ্লাই কৰিব পাৰে 29 জুলাইত আবেদন কৰিব পাৰে এনে ভেকেঞ্চি নাইচ আই টি আইৰ পৰা আহিছে গুৱাহাটী যোৰহাটৰ পৰা ইনষ্ট্ৰাক্টৰৰ ভেকেঞ্চি আপোনালোকৰ আহিছে ইলেক্ট্ৰিচিয়ান চিভিল মেকানিকেল আৰু ষ্টেনগ্ৰাফি ডিপ্ল'মাৰ কাৰণে বিটেক কৰা হ'লে হ'ল কণ্টেক্ট নম্বৰ দি আছে 27 জুলাইত আবেদন কৰিব পাৰে এনে ভেকেঞ্চি ফেকাল্টিৰ কাৰণে ভেকেঞ্চি গুৱাহাটী ইনষ্টিটিউট অফ টেকন'লজিৰ পৰা ফৰ চিভিল আৰু কম্পিউটাৰ চায়েন্স ইঞ্জিনিয়াৰিঙৰ কাৰণে বিটেক এ এম আই ই টি এ এম চি ই টি কৰা হ'লে হ'ল বা এ এম ডাবল এল আই ডাবল আই ই কৰা হ'লে হ'ল কণ্টেক্ট নম্বৰ দিয়া নাই ইমেইল আই ডি দিয়া আছে 6 দিনৰ ভিতৰত আবেদন কৰিব পাৰে নে ভেকেঞ্চি আপোনালোকৰ আহিছে লৱাৰ আছাম হস্পিটেল আৰু ৰিচাৰ্চ চেণ্টাৰ বঙাইগাঁৱৰ পৰা ভেকেঞ্চি এন্থলজিষ্ট আৰু দুটা অ' টি টেকনিচিয়ানৰ ভেকেঞ্চি কণ্টেক্ট নম্বৰ ইমেইল আই ডি দিয়া আছে 27 জুলাইত আবেদন কৰিব পাৰে নে ভেকেঞ্চি এটা গুজৰাট বেষ্ট লিডিং ৱাটাৰ পাম্প মেনুফেকচাৰিং কোম্পানীৰ পৰা আহিছে চেলছ মেনেজাৰৰ কাৰণে ভেকেঞ্চি টেৰিটৰী চেলছ মেনেজাৰ লৱাৰ আৰু মিডিল আছাম আৰু বৰাক ভেলীৰ কাৰণে মিনিমাম কোৱালিফিকেশ্যন আপোনালোকৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে 2 to 3 ইয়াৰ্ছ চেলছত কাম কৰা ইমেইল আই ডি দি আছে 28 জুলাইত আবেদন কৰিব পাৰে নে ভেকেঞ্চি বিকাজী ফুড ইণ্টাৰনেশ্যনেল লিমিটেডৰ পৰা আহিছে ফায়াৰ অপাৰেটৰৰ ভেকেঞ্চি কোৱালিফিকেশ্যন আই টি আই বা ডিপ্ল'মা ইন টেকনিকেল বেকগ্ৰাউণ্ড কৰা হ'ব লাগিব আৰু 2 to 3 ইয়াৰ অভিজ্ঞতা লাগিব গুৱাহাটী লোকেশ্যনৰ কাৰণে আহিছে কেণ্ডিডেটজন আপোনালোকৰ অসমৰ হ'ব লাগিব ডোমিচাইল আৰু পি আৰ চি এখন হ'ব লাগিব যাতে প্ৰুফ কৰিব পাৰে কণ্টেক্ট নম্বৰ দিয়া নাই এইটোতে ইমেইল আই ডি দি আছে 28 জুলাইত আবেদন কৰিব পাৰে নে ভেকেঞ্চি আপোনালোকৰ আহিছে ফিনো পে'মেণ্ট বেংকৰ পৰা ভেকেঞ্চি লিড ট্ৰেইনাৰৰ ভেকেঞ্চি কেণ্ডিডেটজন এইটো চাকৰিৰ কাৰণে এক্সিলেণ্ট এক্সপিৰিয়েঞ্চ ইন এল এন ডি আৰু কমপ্লিট নলেজ আৰু আণ্ডাৰষ্টেণ্ডিং অফ প্ৰডাক্ট এইবোৰ জানিব লাগিব যোনবোৰ বেংকত লাগে ইমেইল আই ডি দি আছে ছাবজেক্ট লাইনত লিড ট্ৰেইনাৰ গুৱাহাটী বুলি লিখি দি 28 জুলাইত আবেদন কৰিব পাৰে এনে ভেকেঞ্চি সৃষ্টি এল পি জি বটলিং প্লেণ্ট প্ৰাইভেট লিমিটেডৰ পৰা ভেকেঞ্চি ফিল চেল এক্সিকিউটিভৰ ভেকেঞ্চি 2 to 3 ইয়াৰ্ছ অফ চেলছ আৰু মাৰ্কেটিঙৰ অভিজ্ঞতা লাগিব ফুল টাইম ভেকেঞ্চি গুৱাহাটীৰ পৰা গ্ৰেজুৱেশ্যন কৰা হ'লে হ'ল গুড কমিউনিকেশ্যন স্কিল আৰু প্ৰেজেণ্টেবল স্কিলটো ভাল হ'ব লাগিব 15,000 পাৰ মান পাব ইমেইল আই ডি দি আছে 27 জুলাইত আবেদন কৰিব পাৰে এনে ভেকেঞ্চি হোটেল পেলেচিয়া গুৱাহাটীৰ পৰা ভেকেঞ্চি এচিষ্টেণ্ট মেনেজাৰ এইচ আৰ মেনেজাৰ এইটো কাৰণে এম বি এ কৰা হ'ব লাগিব আৰু চি ডি বি বেকাৰী হোষ্টেল হোটেল কষ্ট কোৰ্ডিনেটৰ ষ্টুৱাৰ্ট ষ্টুৱাৰনেছ বাৰ টেণ্ডাৰ মিছ'লজিষ্ট আই টি আই এক্সিকিউটিভ এইকেইটাৰ কাৰণে আপোনালোকৰ হোটেল মেনেজমেণ্ট বা আমাৰ যোনখন আছে এ এছ আছাম স্কিল ডেভেলপমেণ্ট যোনখন গুৱাহাটীত আছে এইবোৰৰ তাতে চাৰ্টিফিকেট বা ডিপ্ল'মা দিয়ে সেইবোৰো যদি কৰা হৈ আছে আবেদন কৰিব পাৰে ফুড আৰু একমডেশ্যন কোম্পানীৰ পৰা দিয়া হ'ব মানে থকা আৰু খোৱাটো কোম্পানীৰ পৰা দিয়া হ'ব ইমেইল আই ডি দি আছে 27 জুলাইত আবেদন কৰিব পাৰে নে ভেকেঞ্চি মাৰ্কেটিং ইণ্টাৰ্ণৰ ভেকেঞ্চি এখন শ্বপিং মলৰ পৰা ভেকেঞ্চি মেট্ৰ' ৰিটেইল প্ৰাইভেট লিমিটেড এম বাজাৰ 2 মাহৰ ডিউৰেশ্যনৰ কাৰণে এম বি এ বা বি বি এ ফ্ৰেছাৰ্ছ হ'লে হয় অসমৰ আছে উৰিষ্যাৰ ৱেষ্ট বেংগল আছে নন পেইড ইণ্টাৰ্ণশ্বিপ হ'ব পেইড কৰা নহয় যোনে যোনে ইণ্টাৰ্ণশ্বিপটো কৰিব খোজে এপ্লাই কৰিব পাৰে নে ভেকেঞ্চি আপোনালোকৰ আহিছে শ্ৰী মণি এছ আৰ টেক আৰু ছাৰ্ভিচ প্ৰাইভেট লিমিটেডৰ পৰা ভেকেঞ্চি এৰিয়া চেলছ মেনেজাৰ টেৰিটৰী চেলছ মেনেজাৰ অল ডিষ্ট্ৰিক্ট অফ আছামৰ পৰা ভেকেঞ্চি ছ' এইটো চাকৰিৰ কাৰণে যোনে ইণ্টাৰেষ্টেড হয় 6 মাহৰ এটা অভিজ্ঞতা লাগিব আৰু গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব ছ' এইবোৰ কাম হ'ব আপোনালোকৰ বেংক ৰিলেটেড বা ডি টি এছ ৰিচাৰ্চ ৰিলেটেড গোটেইখিনি চাই ল'ব পাৰে কোনো ফিজ দিব নালাগে যিমানবোৰ জব এইটো চেনেলত কত টকা দিব নালাগে ইমেইল আই ডি দি আছে 27 জুলাইত আবেদন কৰিব পাৰে ছ' ফ্ৰেণ্ড আজিলৈ ইমানে আৰু 100 লাইকটো যাতে কৰি দিয়ে যাতে আপোনালোকৰ ৰেগুলাৰ মই ভিডিঅ' দিবৰ কাৰণে মটিভেট হওঁ সেইটো কাৰণে 100 লাইক যাতে যিয়ে নহওক কৰি দিব আৰু আজিলৈ ইমান আগলৈ ভিডিঅ'বোৰ চাই থাকিব আৰু
চ্যানেলটো সাবস্ক্রাইব কৰি দিব একদম নাপাৰে আৰু কিবা যদি সুধিব আছে কমেন্ট সেকশন বা ফেসবুক পেজত সুধিব পাৰে আমাৰ টিম এটা আছে টিমে আপোনাক নিশ্চয় ৰিপ্লাই দিব আৰু মোক যদি পাৰ্সনেলি কিবা সুধিব খোজে ইনষ্টাগ্ৰাম আইডিৰ লিংকটো দি আছে তাতে সুধিব পাৰে আজিলৈ মানে